আসলে মই বিজেপি দলত আগৰ পৰাই আছো আৰু এইটো সময়ত বিটিএডিত যেতিয়া ইলেকশ্যন আহিছে এই সময়ত বিজেপি দলৰ এটা পৰিৱৰ্তন সকলোৱে বিচাৰে আজি মই ঘূৰি এতিয়া আমাৰ মুদৈবৰীত সমষ্টিত আহি পেলাই আমাৰ দিগন্ত বৰুৱাহে প্ৰচাৰ চলাইছোঁ আমি এইকেইদিন অহা কণ্টিনিউ আমি বিভিন্ন জেগাত গৈছোঁ প্ৰচাৰ চলাইছোঁ যে ইয়াত যে এটা পৰিৱৰ্তন হ'ব সেইটো মই জানো বিজেপি দল যে ইয়াত চৰকাৰ গঠন কৰিব সেইটো মোৰ দৃঢ় বিশ্বাস আৰু বিশ্বাস নহয় মইতো 15 ডিচেম্বৰত ইয়াত চৰকাৰ গঠন কৰিব বিজেপিয়ে আৰু পৰিৱৰ্তনটো সকলোৱে বিচাৰে ইয়াত মই বিভিন্ন জেগাত ঘূৰি যিটো আজি 15 বছৰে বিভিন্ন জেগাত ঘূৰি মই অভাৱ অভিযোগবিলাক মানুহৰ দেখিছোঁ যে বড়ো অবড়োৰ মাজত যিটো সংঘাত ইয়াত নিজৰ ঘৰ মাটি বিক্ৰী কৰিব নোৱাৰে নিজৰ মাত খাজানা যিটো মাত পাত্তা সেইটো ক্ষেত্ৰতো অসুবিধা নিজৰ যি যি সুবিধা চৰকাৰে দিছে সেই সুবিধাৰ পৰা বিভিন্ন আমাৰ ৰাইজ বঞ্চিত হৈছে সেইকাৰণে মই অনুভৱ কৰিলোঁ প্ৰত্যেকৰ ঘৰত যেতিয়া আমি এতিয়া মিটিঙত বিভিন্ন জেগাৰ যি অভাৱ অভিযোগ আছে সেই অভিযোগখিনি এতিয়া তেওঁলোকে বুজি উঠিছে ৰাইজে যে এবাৰ বিজেপি চৰকাৰে ইয়াত চৰকাৰ গঠন কৰিব কোকৰাঝাৰত আৰু খুব আশাবাদী যে পৰিৱৰ্তন নিশ্চয় হ'ব আৰু দিগন্ত বৰুৱা হৈ এতিয়া প্ৰচাৰ চলাইছোঁ আজিৰ দিনটোত আৰু দিগন্ত বৰুৱা বিপুল ভোটৰ জয়ী হ'ব এইটো মই নিশ্চিত চাওক এতিয়া শিল্পীসকল নহয় তেনেকুৱা কথা নহয় শিল্পীসকলৰ নিজৰ এটা নিজৰ স্বাধীন মন এটা আছে এতিয়া কোনোবাই বিভিন্ন বিজেপিক বা এজেপিক বা কংগ্ৰেছক বিভিন্ন দল যাব পাৰে কিন্তু মই 2015 চনৰ পৰাই মই বিজেপিৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বই মোক আকৰ্ষণ কৰিছে সৰ্বানন্দ সোণোৱালৰ লগত আৰু মই কোনো মন্ত্ৰী বিধায়ক হ'ম বুলি বিজেপি দলত অহা নাই আমাৰ সংস্কৃতিৰ যিখিনি কালচাৰেলি যিখিনি কাম কৰিছে আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাৰ এটা সৰু এক্সাম্পল দিছোঁ আপোনালোকক যে আমাৰ 40 বছৰীয়া ছবি উদ্যোগৰ এখন ফিল্ম পলিচি নাছিল চবতে আছে চব ষ্টেটতে আছে অকল অসমত নাই আজি সেই 40 বছৰীয়া যিখন ফিল্ম পলিচি মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাক উপহাৰ দিছে আজি শিল্পীৰ ক্ষেত্ৰত চাওক লকডাউনৰ সময়ত আমাৰ থিয়েটাৰ বন্ধ চিনেমা বন্ধ আজি সেই মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ 1000 শিল্পীক 50,000 টকাকৈ এককালীন সাহাৰ্য দিছে আৰু দেখিছে এইবাৰ মোবাইল থিয়েটাৰবিলাক বন্ধ হৈ গৈছে মোবাইল থিয়েটাৰবিলাকৰ ক্ষেত্ৰতো দেখিছে এটা সিদ্ধান্ত লোৱা হৈছে সেইদিনা মুখ্যমন্ত্ৰী মহোদয় আৰু প্ৰযোজক সন্থাৰ লৈ কথা পাতিছিলোঁ যি যি সমস্যাৰ সন্মুখীন হৈছিল অতি সোনকালে তেওঁলোকক এটা এটা সাহাৰ্য দিয়া হ'ব বুলি মই গম পাইছোঁ আমাৰ প্ৰযোজকসকলক যিটো বহুত লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিল প্ৰযোজকসকল আৰু শিল্পীসকল লকডাউনৰ সময়ত দেখিছোঁ বিভিন্ন চাওক সেইটো সময়ত কেনেকুৱা এটা পেণ্ডামিক চিটুৱেশ্যন মানুহৰ খাদ্যৰ অভাৱ হৈছিল সকলোৱে গৈ পেলাই আমাৰ চৰকাৰখনে প্ৰত্যেক জেগাত গৈ শিল্পী যিমান আছে ভাইমামা থিয়েটাৰ লগত জড়িত বা আপুনি লোকবাদ্যৰ লগত জড়িত শিল্পী কলা কুশলীসকলক তেওঁলোকে খাদ্য সামগ্ৰী যোগান ধৰিছে তাৰপিছত এতিয়া আৰু 1000 লোকবাদ্য শিল্পীৰ লগত জড়িত শিল্পী আৰু ভ্ৰাম্যমান থিয়েটাৰ লগত জড়িত শিল্পী কলা কুশলী প্ৰায় 2000 লোকবাদ্য আৰু 1000 ভ্ৰাম্যমান শিল্পী তেওঁলোকে এককালীন সাহায্য